নোৱাৰি ৰুধিব নোৱাৰি কি যে মায়া অনাবন্ধন জীৱনৰ আছে দুখনি দেউকা উৰিবলে আছে আকাশ উৰি উৰি যায় দূৰণিলৈ সাজে বিদেশত ঘৰ এই নিবিড় মৰম চিনিব নোৱাৰি ৰুধিব নোৱাৰি কি যে মায়া অনাবন্ধন জীৱনৰ আছে দুখনি দেউকা উৰিবলে আছে আকাশ উৰি উৰি যায় দূৰণিলৈ সাজে বিদেশত ঘৰ মুক্ত মানুহৰ দেশ থাইলেণ্ডৰ মিঠা স্মৃতি বুকুত লৈ পুনৰ থাইলেণ্ডলৈ অহাৰ আশাৰে আকৌ নিউ জাৰ্চিলৈ উভতি গৈছিলোঁ। নদীয়ে যিদৰে সাগৰৰ বুকু পাবলৈ অবিৰাম বৈ থাকে সেইদৰে আপোন মানুহৰ কাষ পাবলৈ মোৰো যেন এয়া অবিৰত যাত্ৰা। নিউ জাৰ্চি মৰিছটাউনত লগ পোৱা কৃপানাথ বৰাই তেখেতৰ গাড়ীৰে মোক নেশ্যনিক ষ্টেচনত থকা আন এগৰাকী অসমীয়া জীয়ৰী আৰাধনা ছাতিনৰ ঘৰলৈ লৈ গৈছিল। আৰাধনা ছাতিন যোৰহাটৰ জীয়ৰী। তেখেত টি কনচালটেণ্ট সুধীৰ চন্দ্ৰ বৰুৱা আৰু যোৰহাট বিটি কলেজৰ প্ৰাক্তন অধ্যক্ষা দেৱেশ্বৰী বৰুৱাৰ কন্যা। ফিজিক্সত ডক্টৰেট কৰি বৰ্তমান ব্যৱসায় কৰি থকা আৰাধনা ছাতিনৰ বিদেশত থকা ২০ বছৰৰো অধিক হৈছে। আমেৰিকাত বসবাস কৰিবলৈ লোৱা ৰাছিয়ান পৰিয়াল এটিৰ ল'ৰা ৰবাৰ্ট ছাতিনৰ সৈতে আৰাধনাৰ বিয়া হৈ আৰাধনা বৰুৱা আৰাধনা ছাতিন হয়। বিদেশৰ মসৃণ পথেৰে কৃপানাথ বৰাই গাড়ী চলাই মোক লৈ গৈছিল। আমি বহুতো লেন সৰকি যোৱা এটা পথ পাইছিলোঁগৈ। ইয়াত এনে পথক টোল হাইৱে বুলি কোৱা হয়। এনে পথ পাৰ হ'বলৈ যাত্ৰীয়ে নিৰ্ধাৰিত পইচা দি যাব লাগে। সেই পইচাৰে পথৰ চোৱা চিতা যতন লোৱা হয়। পাইছিলোঁগৈ আৰাধনা ছাতিনৰ ঘৰ। বাহ, ঘৰটো বাহিৰৰ পৰা দেখি মই আচৰিতহে হৈছিলোঁ। সুন্দৰ আৰ্হিৰ ঘৰ। বুজিছিলোঁ এখেতসকল বেছ চৌখিন। বিদেশত টাউনত থকা ঘৰবোৰ সাধাৰণতে সৰু সৰু। কিছুমান লোকে টাউনৰ পৰা ভালেমান দূৰৈত মনৰ মতন বিশাল ঘৰ একোটা সজাই লয়। এনে ঘৰবোৰক ইয়াত কাণ্ট্ৰি হাউচ বুলি কোৱা হয়। আৰাধনা ছাতিনৰ ঘৰটো তেনেকুৱা, টাউনৰ পৰা দূৰত,
সুবিশাল, সুন্দৰ। বাইদেউ আপুনি মিষ্টাৰ সাতিনক ক'ত লগ পালে? মই এজন ভাৰতীয় মানুহৰ ঘৰত গৈছিলোঁ, তেতিয়া তেওঁ ভাৰতীয় মানুহজনৰ লগত একেলগে আছিলে। তেখেতক লগ পাই আপোনাৰ কেনেকুৱা লাগিছিল? তেতিয়া আপুনি লগে লগে বিয়া হ'লনে? নাই, বহুত বছৰ পিছত বিয়া হৈছে। তেতিয়া আমি ষ্টুডেণ্ট আছিলোঁ, তেওঁ ষ্টুডেণ্ট আছিলে আৰু মই ষ্টুডেণ্ট আছিলোঁ। When you met her for the first time, what struck you the most about her? She had long, straight hair. Okay. Well, she was very nice, easy to talk to. And I had an Indian roommate at the time, and he had attended a special dinner for international students, and he returned to our apartment with several of the students, including Aradhana. And I happened to be just about to leave the apartment, and I had books because I was going to the library. So she said later on that she was quite impressed because she thought I was a serious student, which I was at the time. Did you know that she was Assamese, and did you hear about Assamese any time at that time? Not, I didn't know that she was Assamese, but I had heard of Assam tea. Or you were And aware I- of Assam? And also, as a somewhat of a student of history, you know, I knew about World War II and the Burma Road, the Lido Road. And I had, unlike most Americans at that time, I had eaten at an Indian restaurant prior to meeting her. Which year you're talking about? This is in the 70s. I don't exactly remember. কোন চনত আপোনাৰ বিয়া হৈছিল? আমাৰ বিয়া হৈছিলে 1979 চনত। আৰু ক'ত হৈছিল বিয়া? বিয়া আমাৰ ফিলাডেলফিয়াত হৈছিলে সৰুকৈ, তাৰপিছত আমি অসমলৈ গ'লোঁ বিয়াৰ পিছতে। তেতিয়া আমাৰ অসমত মোৰ মা দেউতাই ডাঙৰকৈ ৰিচেপশ্যন দিছিলে। অসমীয়া বিয়াও হৈছে নেকি? অসমীয়া বিয়া হোৱা নাছিলে, Reception. আমি ৰিচেপশ্যন, মাহঁতে কৈছিলে বিয়াৰ কথা, কিন্তু তেতিয়া আমি বেছ মানে ভাগৰ ইত্যাদি হৈ পেলাই গৈছোঁ, গতিকে আমি আৰু ৰিচেপশ্যনত কেনেকৈ তেওঁ নিজকে এডজাষ্ট কৰিছিল? বহুত মানুহ লগ ধৰিব লগা বহুত মানুহ লগ ধৰিব পাৰিছিলে, তথাপি আৰু তেতিয়া বৰ কথাবোৰ মানে ঠিক মনত নাইতো, বহুত দিনৰ কথা আৰু। How did you feel when you went to Assam during the marriage? During the reception you had? Oh, well, I was, from an American perspective, it was somewhat overwhelming because there must have been about 1,200 people. And fortunately, I did not have to, when people left, I did not have to say thank you for coming, Mr. So-and-so or Miss So-and-so, because I don't think I remember 12 names, let alone 1,200. But it was quite impressive, and people were very nice, and I certainly became quite aware of the informality of many of the functions in Assam, which I like. I mean, here many times functions are too formal. There you can be relaxed. You don't necessarily have to be very formally dressed. You don't have to come exactly at a certain time, and God forbid if you're 5 minutes late. And also, you can bring your children, and it's just a very pleasant experience. What was the first impression about Assam when you landed there? Well, I had mentioned in an earlier conversation about a near-death experience riding in a taxi in Calcutta. But I guess flying over to Jorhat, and even though it was the winter time, it was still quite green and the palm trees, which is something I wasn't accustomed to. Certainly not seeing in the winter time. And just the warmth of my wife's family, you know, how I was greeted, because they had never met me before. And then, of course, finding out the hard way that although it was wintertime and we needed several blankets, there were still mosquitoes. You know, Aradhana told me about what to expect,
And I think the warm reception I got and the hospitality made my adjustment much easier. And then fortunately we had the opportunity to spend 4 months in India, so it was not simply just a quick hello and goodbye. And I really got a taste and a feel for what life was like there. এতিয়া আপুনি কি কৰি আছে? এতিয়া মই আণ্ডাৰচি ফাইবাৰ অপটিক কেবল ছিষ্টেমৰ ডিজাইন ইঞ্জিনিয়াৰিঙত আছোঁ। মোৰ কাষ্টমাৰ আছে, মোৰ নিজৰ কোম্পানী আছে আৰু মোৰ এজনেই কাষ্টমাৰ, সেই কাষ্টমাৰৰ কাৰণে মই এতিয়া কাম কৰোঁ। আৰু তেখেতে কি কৰি আছে? তেখেতে মোৰ বিজনেছটোত যিবোৰ এডমিনিষ্ট্ৰেটিভ কামখিনি তেখেতে কৰি দিয়ে। আৰু তেখেতৰ ফেমিলিৰ লগত আপোনাৰ আৰু যোগাযোগ হৈছেনে? তেখেতৰ মাক ঢুকালে আৰু তেখেতৰ বায়েক আছে আৰু বায়েকৰ ল'ৰা ছোৱালী আছে, তেওঁলোক আহি থাকে আমাৰ তালৈ। আৰু আমি অলপতে তেখেতৰ খুৰাকৰ ল'ৰাৰ বিয়াৰ পৰা আহিছোঁ, কিন্তু ইয়াত মানুহবিলাক বহুত দূৰে দূৰে থাকে, গতিকে সদায় লগ পোৱা সম্ভৱ নহয়। আৰু বিয়া আৰু তেখেতসকলৰ উৎসৱবিলাকত লগ পোৱা হয়। তেখেত আমেৰিকান, কিন্তু তেখেতৰ মাক আৰু দেউতাক তেখেতৰ ফেমিলি বহুত দিনৰ আগতে ৰাছিয়াৰ পৰা আহিছিলে। তাৰমানে তেওঁলোক দুইফালৰ মাক আৰু দেউতাক দুই পিনৰ পৰাই ৰাছিয়ান। ৰবাৰ্ট ছেটিনৰ পিতৃ মৰিছ ছেটিন, বয়স ৮৮, পত্নীৰ দেহাৱসান ঘটিছে। এখেতে ফিলাডেলফিয়াত নিজৰ ষ্টীল গ্ৰেটিং কোম্পানীৰ মালিক আছিল। জীৱনৰ বিয়লি বেলাত এতিয়া তেখেতৰ সংগী, পুত্ৰ বোৱাৰী আৰু অতীতৰ স্মৃতি। আৰাধনাই নিজৰ শহুৰক ইমান সুন্দৰকৈ চোৱা চিতা কৰে, তাৰ বাবে ৰবাৰ্ট ছেটিনে নিশ্চয় সুখী অনুভৱ কৰে। আৰাধনা আৰু ৰবাৰ্ট ছেটিনৰ আকৌ পুৰণি গাড়ী সংৰক্ষণৰ চখ। তেখেতসকলৰ গেৰেজ হোৱাই আছে 2খন পুৰণি গাড়ীয়ে, এখন 1961 চনত নিৰ্মিত পণ্টিয়াক আৰু এখন ফৰ্ড গাড়ী, সেইখন 1931 চনৰ। 1931 চনত নিৰ্মিত ফৰ্ড গাড়ীখনত এপাক উঠাৰ লোভ কিন্তু মই সামৰিব পৰা নাছিলোঁ। ওচৰ চুবুৰীয়া ভণ্টি এজনীও মোৰ লগত আছিল আৰু ৰবাৰ্ট ছেটিনে সেই গাড়ীখনেৰে আমাক এপাক ফুৰাই আনিছিল। বাটত ছেটিনে কৈছিল, আমি সদায় দেখা কাউবয় চিনেমাসমূহৰ সেই চিৰপৰিচিত বিখ্যাত ঘোঁৰাবাগীবোৰ, যিবিলাকক ইয়াত ষ্টেজ কোচ বোলা হয়, সেই ঘোঁৰাবাগীবিলাক নিউয়ৰ্কৰ পৰা আহি এই নেচানিক ষ্টেচনতে ৰৈছিল আৰু ইয়াৰ পথত এই ঘোঁৰাবাগীবোৰ খুব জনপ্ৰিয় আছিল। বিদেশত আপোন মানুহ, বিদেশত আপোন মানুহ। লাহে লাহে এটি মনত ৰাখিবলগীয়া সন্ধিয়া নামি আহিছিল। আৰাধনা আৰু ৰবাৰ্ট ছেটিনে সেই সন্ধিয়াতে নিউজাৰ্চিত থকা কেইবাটিও অসমীয়া পৰিয়ালক ৰাতিৰ আহাৰ খাবলৈ নিমন্ত্ৰণ কৰিছিল। তেখেতসকলৰ ভিতৰত আছিল মহেশ কলিতা আৰু তেখেতৰ পত্নী নিৰ্মলা কলিতা, আৰু নোমল দত্ত আৰু প্ৰণতি দত্ত। যিসকলক মই ইতিমধ্যে লগ পাইছোঁ, তেখেতসকলৰ মৰম চেনেহ ভৰা সান্নিধ্য লাভ কৰিছোঁ। মোৰ আটাইতকৈ ভাল লাগিছিল, বিশেষকৈ অভিভূত হৈছিলোঁ, যিহেতু নিউয়ৰ্কত মোৰ থকা দিনৰ অন্ত পৰি আহিছিল, সেইবাবে এই একেলগে এসাঁজ খোৱাৰ আনন্দ ভগাই ল'বলৈকে আৰাধনা আৰু ৰবাৰ্ট ছেটিনে এই মধুৰ সন্ধিয়াটিৰ আয়োজন কৰিছিল। অসমীয়া খাদ্য আৰু আমাৰ আন্তৰিক কথা বতৰাৰে সেই সন্ধিয়াটি সুখৰ হৈ উঠিছিল, হয়তো আৱেগিকো হৈ পৰিছিল। মই এই সন্ধিয়াটিৰ কথা কেতিয়াও পাহৰিব নোৱাৰিম। বুকুৱে বুকুৱে আছে বৈ চিৰকাল, এই নিবিড় মৰম ছিঙিব নোৱাৰি, ৰুধিব নোৱাৰি। ই যে মায়া সনা বন্ধন, জীৱনৰ আছে
দুখনি দেউকা উৰিবলে আছে আকাশ জীৱনৰ আছে দুখনি দেউকা উৰিবলে আছে আকাশ উৰি উৰি যায় দূৰ দূৰণিলৈ সাজে বিদেশতো ঘৰ সাজে বিদেশতো ঘৰ নিজানতে মনত পৰে বিদেশত আপোন মানুহ বিদেশত আপোন মানুহ বিদেশত আপোন মানুহ আটলাণ্টিক সাগৰৰ পাৰে পাৰে আমেৰিকাৰ পূব উপকূলৰ নিউয়ৰ্ক নিউজাৰ্চি আদি ঠাইত মই মোৰ বহুতো আপোন লোকক লগ পালোঁ আমেৰিকাৰ অকল্পনীয় বিলাস বৈভৱে যান্ত্ৰিক কৰি নোতোলা সম্পূৰ্ণ অসমীয়া হৈ থকা এই লোকসকলক পাহৰা কেতিয়াও সম্ভৱ নহ'ব সেয়েহে তেখেতসকল ইমান দূৰৈত থাকি ওচৰ সদায় নেদেখিলেও হৈ ৰ'ব বুকুৰ আপোন পূব উপকূলৰ যাত্ৰা শেষ কৰি এইবাৰ মোৰ যাত্ৰা হ'ব প্ৰশান্ত মহাসাগৰৰ পাৰৰ পশ্চিম উপকূলত থকা মোৰ আপোন লোকসকলৰ কাষলৈ টেমছ নদীৰ খুঁটে খুঁটে মিছিছিপিৰ পাৰে পাৰে বিচাৰো ল'ৰালিৰ লুইখনি এই দূৰ সুদূৰতো খনে খনে মনে বিচাৰে হেঁপাহৰ সোৱণশিৰী টেমছ নদীৰ খুঁটে খুঁটে মিছিছিপিৰ পাৰে পাৰে বিচাৰো ল'ৰালিৰ লুইখনি এই দূৰ সুদূৰতো খনে খনে মনে বিচাৰে হেঁপাহৰ সোৱণশিৰী শাৰী শাৰী মেপলৰ ছায়া বিচাৰো জীৱনৰ মাজুলী নিজানত মনত পৰে বিদেশত আপোন মানুহ বিদেশত আপোন মানুহ বুকুৱে বুকুৱে আছে যে চিৰকাল এই নিবিড় মৰম ছিঙিব নোৱাৰি ৰুধিব নোৱাৰি কি যে মায়া অনাবন্ধন জীৱনৰ আছে দুখনি